আনিছে বাৰু খুলি চালেহে গম পাম কি আনিছে মানুহজনলে বেয়াই লাগিছে মোলে ইমান মৰমত উপহাৰটো আনিলে মই আকৌ মাতে দিব নোৱাৰিলো নাপায় বুজিছা হাতখন দেখোন বিৰাট কঠিন গাঁৱৰ ছোৱালী যে কাম কৰোঁ একো নাই মুখখন চাওঁ অকণমান চাওঁ চাওঁ দেখুৱা না নতুন বোৱাৰী আহিছেহে তাতেতো খেলি মেলিটো হৈ গ'ল বুজিছে আজি নাদ্দা গৈছিল মুণ্ডাৰ ঘৰলৈ অঁ জানো নহয় ডাঙৰ প্ৰেজেণ্ট এটা লৈ ডাঙৰ প্ৰেজেণ্ট এইটো কাল হ'ল ডাঙৰ প্ৰেজেণ্টত ভুল গ'ল আপুনি অনা বস্তু মই নোলোৱাকে পাৰোঁনে সেইটো হয় কিন্তু তোমাৰ বা পচন্দ হয়নে নহয় মোৰ মানে বস্তু কিনাৰ অভ্যাস নাই যে একো নাই মৰমত দিয়া বস্তুহে যি দিয়ে হঠাৎ কাইলৈ তাৰ জ্বৰ হওক পানী লাগক কোনে ৰিক্স ল'ব গাঁৱৰ ছোৱালীহে ঠাণ্ডা পানী গা ধুব পাৰিব দিয়া কি গাঁৱৰ ছোৱালী হা কি গাঁৱৰ ছোৱালী হা কথা ক'বলৈ আহিছে কিমান কোমল তাই কেনেকুৱা মই জানো নহয় সৰু ছোৱালীজনী কি ডাঙৰ কথা হোৱা নাই জীৱনত প্ৰথমবাৰৰ কাৰণে কাৰোবাক কিবা এটা দিম বুলি আনিছিলো তাকো দিব নাপালো খং নুঠিব নেকি হ'ব দা বেলেগ এখন কিনি দিলে হয় ক'ৰ পৰা দিব কাইলৈ ৰাতিপুৱাই গুচি যাব লাগিব মই নগ'লে ঘৰখন মৰি থাকিব হ'ব দা এটা কাম কৰিম দা আজি যিখন দোকানৰ পৰা শাৰী খান কিনিছো কালিও তাৰ পৰা এখন শাৰী কিনিম বুজিছা নে নাই মোক কাক দিব লাগে তুমি কৈ দিয়া তোমাৰ হৈ মই দি দিম বচ হৈ গেল অৱশ্যে সেইটো হয় হ'ব দিয়ক সেইটোৱে কৰিব কাক দিবা লাগে তুমি তাকে কোৱা যাকে তাকে দিবা নোৱাৰি নহয় কিনো অকৰা নিচিনাকে কথা সুধি আছে ইয়াত ছোৱালী বুলিবলৈ আন কোন আছে সেই গৰৈ মাৰিজনী নাই জানো তাইকে দিব অলপ এই পৱনে অলপ নধৰে ধৰিলে সৰহকে ধৰিব বলক আপোনালোকৰ অলপৰে মোৰ জিভা নিতিটিব নহয় বেলেগ আনিব লাগিব আহক আজিও মোৰ অৱস্থা বয়া কৰি দিব আনপাও সিদিনা দৰে চাফা ৰাতি খাব লাগিব হামছে তুমছে প্যাৰ কি তিনা হামনে নেহি হিলায়া হে আম পাত কেইটাই শুকোৱা নাই কাইলৈ পৰা অফিচলৈ যাবলৈ হ'লে নতুনকৈ বিয়া পতা মানুহবোৰক একচুৱেলি চৰকাৰে কমচে কম এমাহমানৰ হ'লেও মেৰেজ লিভ এটাৰ ব্যৱস্থা কৰিব লাগে এইবিলাক কাম কৰিলেহে চৰকাৰখনক মানুহে ভাল পাব নাই কাইলৈৰ পৰা শৰীৰটোহে থাকিব মনটো কিন্তু ইয়াত থাকিব বৰ চেৰেংচিলকৈ মনত পৰি থাকিব খান্দা ঐ কি হৈছ কি হ'ল তোৰ আই দীপক কান্দিছ কিয় ঐ ঘৰৰ পৰা কিবা বেয়া খবৰ আহিছে নেকি ওদা ঘৰৰ পৰা বেয়া খবৰ পাবলৈ মোৰনো ঘৰত আছে কোন যি বা দেউতা বুলি মানুহ এজন আছে তেখেতো আজিকালি বেলেগ মানুহ এজনী লগত থাকে জানো দেই তোৰ কথাবোৰ বিশ্বাস কৰিবলৈ বৰ দিগদাৰ আচ্ছা তই কান্দিছনো কিয় বৰ দুখ লাগিছে আপোন মানুহৰ যেতিয়া এনেকুৱা হয় বৰ দুখ লাগে তোৰনো আপোন মানুহ কোন আছে ক'ত আছে মোৰনো ক'ত আপোন মানুহবোৰ আছে যি আছে সকলো ইয়াতেই আছে ইয়াত থকাবোৰেই মোৰ আই বোপাই বাই ভনী ককাই ভাই সকলো হা হয় নেকি সেইকাৰণে আমাৰ ইয়াৰ মানুহবোৰক ঠগি ঠগি খাওঁ কথা ক'বলৈ আহিছে কিয় এনেকৈ আছ সেইটো ক এই আমাৰ ইয়াত কাৰ কি হৈছে ওদা আপোনাৰ কাৰণে দুখ লাগিছে মোৰ কাৰণে মোৰ কাৰণে আৰু দুখ কৰিবলগীয়া কিটো আছে এইকেইদিন কেনেকৈ পাৰ হৈছে দিনকেইটা নিজেই নাজানো কিমান ফূৰ্তিত আছো তই কি গম পাবি কালিৰ পৰা খালি অফিচটো থকাৰ কাৰণেহে মাথাটো গৰম হৈছে তাকেই আপুনি দেখা পোৱা নাইতো দেখা পোৱা হ'লে বলিয়া হৈ গ'লহেঁতেন হেঁতেন নহয় বলিয়া হ'বই খাটাং আপুনি যেতিয়া বলিয়া হৈ বাটে পথে ঘূৰি ফুৰিব তেতিয়া সকলোৱে ক'ব ভাড়াঘৰৰ মালিকৰ পুতেকটো বিয়া পাতি বলিয়া হ'ল মই বিয়া পাতি কিয় বলিয়া হ'ম হা অৱশ্যে অকণমান বলিয়া নোহোৱাও নহয় কিন্তু সেয়া প্ৰেমৰ বলিয়া বুজিছ দীপক বহুত পুণ্য কৰিছিলোঁ সেইবাবেহে সন্ধ্যাৰ নিচিনা এজনী ছোৱালী পাইছোঁ ওদা ইমান বিশ্বাস নকৰিব মনত বৰ কষ্ট পাব মই যিটো দেখিলো নহয় তই কি দেখিছ সেইটো বাটে মই যি দেখিছোঁ সেইটোহে ডাঙৰ কথা যাওঁ দে সন্ধ্যাই মানে চাহকাপ বনাইছে দুইটাই মানে মুখামুখিকৈ চাহকাপ নাখালে দিনটো কিবা অথলে যোৱা যেন লাগে বুজিছ ওদা গুৰুত্বপূৰ্ণ কথা এটা আছে গুৰুত্বপূৰ্ণ কথা পিছত শুনিম
পিছত কৌতে কৌতে শেষত গৈ কবলৈ একোৱে নাথাকিব গৈ নাই নাই সময় থাকোঁতেই মই সাৱধান কৰি দিব লাগিব কি কৰি আছা হে বিছনাখন পাৰি আছো এ মইবোৰ বৰ বেয়া পাওঁ জানানে এতিয়া ঠিক কৰিবা আকৌ হৈ দিবা বেয়া হবই তাতকৈ নপৰাই ভাল আমাৰ হোষ্টেলত ছোৱালী এজনী আছিল নহয় তাই জানা এইবোৰ একোৱেই নকৰে নহয় যেনেকে থাকে তেনেকেই থৈ দিয়ে ৰাতি শুওঁতেও আঁঠুৱা তৰি নলয় গাৰ ওপৰত একদম কাপোৰৰা দি আঁৰি থয় হব দিয়া মই আছো নহয় মই কৰি দিম তুমি কাম কৰি ভাল পোৱা ন অঁ ভাল পাওঁ ঘৰত কৰো নহয় মায়ে কৈছে শিকি ল বিয়াৰ পিছত কৰিব লাগিব নহয় মোকো জানা মায়ে যে কি কৰোৱা নাই এওঁৰ মাক যাওঁতে মায়ে চব মোৰ হতুৱাই কাম কৰোৱাইছিল কৰিবলৈ মন নাথাকিলেও কৰিব লগা হৈছিল নহলে চাকৰি কৰা দৰাৰ হাতৰ পৰা ওলাই যাব যে এনেকুৱা গাধক খটুৱা দি খটুৱাইছিল বৰ খং উঠিছিল তাৰমানে তুমি কাম কৰিবলৈ নাজানা এই অকমান অকমান জানো নহয় মায়ে মোক শিকাই পঠাইছে যদি চাহ বাকী থাকে তেতিয়া কাপ্লেটযোৰ যোগাৰ কৰি দিবি ভাত ৰান্ধি থাকোঁতে পাচলি দুই এটা কুটি দিবি ভাজিকণ লৰাই দিবি আৰু মায়ে মোক কৈছে তই এনেকুৱাকে দেখাবি যেন তোৰ কৰিবলৈ বহুত মন আছে আৰু হৈ গলে পিটিককে পলাই গুচি আহিবি তাৰমানে তুমি যে ইমানবোৰ বনাবলৈ জানো বুলি কৈছিলা সেইবোৰ নাজানা কাটি বাচি দিলে ৰান্ধিব জানো খালি নিজে যোগাৰ কৰিবলৈহে টান পাওঁ হব দিয়া যেতিয়ালৈকে মই আছো তেতিয়ালৈকে ময়ে বনাম খালি মোৰ বিয়া হৈ গলে তোমাৰ বিয়া নেকি আজি নহলেও কাইলৈ হব আৰু মই মিছা কথা কোৱা নাই মই ভালকেই বনাব জানো হেৰি নহয় তোমাৰ বিয়াৰ পিছতো মায়ে খোৱা বোৱা বনাবলৈ দিগদাৰি হৈছে দাদাই বিয়াখন পাতি পেলাব লাগে কি দিগদাৰি হব ভাইটিটো ইয়াত নাথাকে আৰু দাদাটো অনবৰ পথাৰতে থাকে পথাৰত কাম কৰা মানুহবোৰে ভাত ৰান্ধে নহয় ৰাতি কেতিয়াবা খায় কেতিয়াবা নাখায় কিবা এটা হলেই হয় আৰু এতিয়া দেউতা আৰু মা আহে তাৰমানে দাদাই ঘৰত ভাত নাখায় আইঅ দেহি তাৰ বিয়াখন পাতি দিয়া হলে দাদা এতিয়া বিয়া নাপাতে দুই একে জোৰ কৰিছে কিন্তু মায়ে কৈছে এতিয়া বিয়া পাতিব নালাগে বয়সনো কিমান হৈছে হব দিয়া মই আহিছো বিছনাখন পাৰিম বুলি এৰি থৈ গল যে মন ঐ কি এই অলপ ওলাই আহিছো ৰ নাই কিনো কৰিবি কাইলৈৰ পৰা অফিচডাল লাগিলেই নহয় অঁ তেনেহ'লে ওলাই কিয় আহিছ ঘৰতে থাকিব লাগে সেই কিমাননো ঘৰত সোমাই থাকিবি ঘৰৰ বাকীবোৰ মানুহ কামত ব্যস্ত থাকে মই এইৰ লগত মানে অলপ বেছিকৈ কথা পাতি থাকিলে মাহঁতেও বেয়া পায় আৰু ঐ কথা এটা কওঁ তোৰ মানুহজনী কিন্তু বেছ ধুনীয়া দেই তোৰ এখন ভাগ্যই বুলিব লাগিব সেইটোতো হয়েই ঠিকেই কৈছ ভাগ্যই আৰু মোৰ তোক এনেই কথা এটা কওঁ তাইৰ লগত যদি মই থাকোঁ নহয় অকল তাইৰ লগতে থাকিবলৈ মন যায় কাষতে বহি কথা পাতি থাকিবলৈ মন যায় জাননে তোৰ নিচিনা ল'ৰাটোক যে পচন্দ কৰিলে তাই কিন্তু বহুত ভাল ল'ৰা পালেহেঁতেন তাৰ মানে তই কি ক'ব খুজিছ মই তাইৰ কাৰণে যোগ্য নহয় নেকি মই সেইটো ক'ব বিচৰা নাই কথা ক'লে সেইটো কথা তই কিয় বেয়া পাইছ দে বাদ দে মই উঠাই লৈছোঁ পিছে হনিমুন নাযাওঁ নেকি হানিমুন অঁ হানিমুন চানিমুনৰ কথা চিন্তা কৰাই নাই নহয় এই এইবিলাক বিয়াৰ লগে লগে চিন্তা কৰিব লাগে এই ধৰ আমাৰ ইণ্ডিয়াৰ মানালী হিমাচল হা নাইনিতাল এইবিলাকতো ফুৰি আহিব পাৰ নহ'লে ইণ্ডিয়াৰ বাহিৰতো যাব পাৰ ছিংগাপুৰ হংকং ইণ্ডিয়াৰ বাহিৰত ইমান পইচা ক'ত পাম চিমলা যাবলৈকে মোৰ যোগ্যতা নাই কি ইমান ভিক্ষাৰী হৈ আছনে আৰে দেউতাক ক বিয়াখন পাতি দিছে যেতিয়া এইখিনি কামো কৰি দিব পাৰিব হৈছে দে ফুলসজ্জাৰ বিছনাখন সজাবলৈ ফুলৰ কাৰণে পইচা নিদিলে তাৰপিছততো কি হ'ল জানোৱেই আৰু এতিয়া হানিমুনত যাবলৈ তেওঁ মোক পইচা দিব আৰে কৈতো চা অৱশ্যে মই ধাৰলৈ দিব পাৰোঁ যদিহে তোৰ মানুহজনীয়ে কয় কিন্তু তোক নিদিওঁ হ'ব এনেও মই ধাৰ কৰা পইচাৰে হানিমুন নকৰোঁ পাৰিলে কেইটামান পইচা গোটাই লওঁ তাৰপিছত মই হানিমুন যাম নহ'লে শ্বিলঙলৈকে এপাক মাৰি আহিম চাই লওঁ দুদিনমান যাওক তোৰো যে আৰু কাৰবাৰবোৰ আচ্ছা এটা কাম কৰিব পাৰ দেখোন তহঁতে দেখোন মাজুলীৰ পৰা ঘূৰি আহিব পাৰ বাজেট কমতে হ'ব বুজিছ হ'ব এই ইমান বেছি ক'ব নালাগে হ'ব দে মই যাওঁ হয় নেকি এই আচ্ছা শুনচোন তোৰ অলপ দেৰি হ'ব নেকি দেৰি অলপ হ'ব কিয় সুধিলি নাই এনেই সুধিলোঁ যা তই যা যা ইটো সুধো সিটো সুধো শেষত আমি খুৰাজনৰ ওচৰলৈ যাবলৈ বাদ দিলো তাৰ পাছত আমাৰ খুৰাজনে ক'লে বোলে আমাক খেদোৱাৰ হেনো সেইটো উপায় আছিল এনেকৈয়ে মোৰো অভ্যাস হৈ গ'ল তুমি তাৰমানে মোক খেদিবৰ কাৰণেহে হাতৰ সুধিছা আপোনালোকে এটা কথা কওকচোন আগতে এনেকে আমাৰ ঘৰলৈ মোৰ লগৰ ল'ৰাই সঘনাই খবৰ কৰিবলৈ অহা কেতিয়াবা আপোনালোকে দেখিছিল নে নাই দেখা এতিয়া এই খবৰ লোৱাটো ইহঁতৰ মানে বেছি হৈছে ভাড়াঘৰ আগবঢ়াইছে বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ
Amul The Taste of India, Good Night Advance Active Plus, Hawkins. Ab paye 25 rupees ka toothbrush muft, 65 rupees ke Anchor White toothpaste ke saath. Dinosaur, pehli jhalak kare khubsurat asar. Airtel Postpaid Promise, iPhone 7 at 7777 on. Horlicks, Doritos, Aru, Platina Comportec. Theke soni khwani hit. হব থাও কাম নাই ওরা কোনি ফোন কইছিয়া কোনে ফোন করিব ঘৰৰ পৰা কিবা ডাঙৰ ডাঙৰ কৈ কোৱা হুনলু গালি পাৰিছে ইয়া যে ইমান দিন আছো ঘৰত বুলে কামবোৰ পৰি আছে পথাৰ মানুহবোৰে বুলে ভালকে কাম কৰা নাই মই নঠকাৰ কাৰণে ওছে হয়া সাকৰি কৰা মানুহ আৰু ব্যৱহাৰ কৰা মানুহ ইচ্ছামতে কাম কৰিব নৰে কিবা অহজ্য লাগিছে কিমাননো একে হুপা কামকে কৰি থাকি কিবা খং উঠিব ইয়াতে ভাড়া ঘৰটা লৈ থাকিমি নেকি ওরা এতে ভাড়া ঘৰ লৈ থাকিলে তোমাৰ খেতি কোনি কৰিব কি কথা কয় হে পবনে কি অকল খেতি কৰিব জানে বুলিয়ে ভাবিছে নেকি আৰে দস্তুৰ মত বিএ পাছৰ সার্টিফিকেট আছে দৰকাৰ হলে চাকৰি জুগাৰ কৰি লম বিজনেছ কৰিম দম আছে বুইছে দম আছে হয়তো ভালে পাও তুমি এতে থাকিলে ইয়াত থাকিলে সদায় সদায় আপোনাক মত খাম বুলি নাভাবিব হ'ব দিয়ক যাওঁ দেউতাও হস্পিটেলতে আছে ঘৰলৈ আনিবগে লাগে আকৌ ভাইটিটোও আছে সিও ইউনিভাৰ্চিটিলৈ যাবগে অ বুজি পাইছো দা মা দেউতাৰ ওপৰত বহুত ঋণ থাকে এনকি মাৰিব লাগিব এৰি এই পৱনে বাৰ বছৰ ধৰি ঋণ মাৰিয়ে আছে আচলতে এই পৱনে সাত বছৰ বয়সৰ পৰাই ঋণ মাৰি আছে হ'ব যাওঁ আৰু হে মোৰ কামটো কৰিব আগৰখনৰ নিচিনাই ধুনীয়া শাৰী এখন আনি দিব পইচাটো দিছো নহয় আপোনাক দিছ দিছ যোৱাকালি ৰাতিয়ে দিছ আচ্ছা ৰবা হেৰি তোমাৰ নামটো কম না নাই কিয় নক'ব হে নহলে দেখোন আপুনি দিয়া বুলি ভাবিলে ডাঙৰ কথা হ'ব এবাৰ আমাৰ লগৰ এটাই চিঠি অনানিয়া কৰিছিল চিঠি অনানিয়া কৰোঁতে ছোৱালী পলুৱাই লৈ গুচি গ'ল আৰু যিটোৱে চিঠি দিছিল সি চাই থাকোঁতে গ'ল আপুনিও যদি তেনেকুৱা খেলি মেলি কৰে তেতিয়া ওৰা ডিঙিত মানুহ ফাৰ্ষ্ট এটাই লগৈ দুটা নলগৈ বুজছ এতিয়া কোনেও গম নাপৈ প্ৰথমতে হিয়া দিয়া নিয়া প্ৰেম জনমে জনমে বুকুৰ মাজত জ্বলে প্ৰিয়াৰ প্ৰিয়া ওৰা যেতিয়া বয়স হ'ব তেতিয়াই গম পাবা জীৱনত ডাঙৰ কি ভুল কাম কৰিলো হ'ব লেকচাৰ দিব নালাগে বিয়া পতা মানুহক এনেও বিশ্বাস কৰিব নোৱাৰি এবাৰ তেজৰ সোৱাদ পালে বাঘে চিকাৰ কৰিবই লাগিলে বয়স যিমানেই নহওক কিয় বলক যাওঁ আমি সৰু থাকোতে নহয় খুৰাজনক খুব আমনি কৰি থাকোগে খুৰাজনে আমাক হাতৰ এটা সুধি উত্তৰটো দিবলৈ কয় আমি উত্তৰটো ভাবি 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 তাৰ পৰা আঁতৰি গুচি আহো ইটো সুধো সিটো সুধো শেষত আমি খুৰাজনৰ ওচৰলৈ যাবলৈ বাদ দিলো তাৰ পাছত আমাক খুৰাজনে কলে বোলে আমাক খেদোৱাৰ হেনো সেইটো উপায় আছিল এনেকৈয়ে মোৰো অভ্যাস হৈ গল তুমি তাৰমানে মোক খেদিবৰ কাৰণেহে হাতৰ উত্তৰবোৰ খালি নিদিওঁ এই চবে যদি উত্তৰবোৰ গম পায় মই কেনেকৈ হাতৰ সুধিম আচ্ছা সেইবোৰ বাদ দিয়ক আপুনি এতিয়া উত্তৰটো কওক আচ্ছা মই যদি উত্তৰটো কব পাৰো তুমি মোক কি দিবা আৰু আপুনি যদি কব নোৱাৰে মোক কি দিব মই যদি উত্তৰটো কব নোৱাৰো তেনেহলে তোমাক মই এটা ডাঙৰ চকলেট দিম ঠিক আছে আৰু আপুনি যদি ক'ব পাৰে মই আপোনাক চাহ একাপ খুৱাম তাৰমানে মই হাতৰ উত্তৰ দিলেহে চাহ খাবলৈ দেৰি নকৰিব পিটিককে কৈ দিয়ক ৰবা ৰবা কৈ আছো ৰবা কি আছিল কি আছিল কি হ'ব উত্তৰটো ৰবা না কাঢ়িছে কিয় মোক খাবলৈ দি আছো নোৱাৰে নোৱাৰে কি হ'ব পাৰে আৰে ৰবা না নোৱাৰে নোসোমা সোমাবলৈকে ভয় লাগিছে সোমাবলৈকে ভয় লাগিছে কিবা হৈ আছে ঠিকেই ঠিকেই আছে কোনোবা মই গম পাইছিলোৱে ই আমাৰ ইয়ালৈকে আহিছে হে ভগৱান দীপকে ঠিক কথা কৈছিলে এতিয়া মোৰ লগৰ ল'ৰাবোৰ ইয়ালৈ অহা যোৱাটো বাঢ়িব আপোনালোকে এটা কথা কওকচোন আগতে এনেকৈ আমাৰ ঘৰলৈ মোৰ লগৰ ল'ৰাই সঘনাই খবৰ কৰিবলৈ অহা কেতিয়াবা আপোনালোকে দেখিছিল নে নাই দেখা এতিয়া এতিয়া এই খবৰ লোৱাটো ইহঁতৰ মানে বেছি হৈছে সেইকাৰণে ধুনীয়া ছোৱালী মানুহে বিয়া পাতিবই নালাগে শুভাকাংক্ষীৰ সংখ্যা বাঢ়ি যায় লগ বাঢ়ি যায় সি মোক লগ পাই ভাবিলে মোৰ দেৰি হ'ব ঘৰলৈ আহোঁতে সি আহি ইয়াত সোমাই আছে হে ভগৱান কি হ'ব নহয় অ মই অফিচলৈ গ'লে কি হ'ব
এফালে বোলে মই অফিচলৈ গলো, এফালে ইস পাগল হৈ যাম দেই। ভিতৰত কাৰো মাত বোল নাই যে, মা পাহি কোনো ঘটনাই নেকি? হে ভগৱান, ঘৰটোলৈ সোমাবলৈকে ভয় লাগিছে। কিবা যদি নেদেখিবলগীয়া ঘটনা দেখো নহয়। হাতৰটো উত্তৰ কেনেকৈ পিটিককে দি দিলে? আপুনি হোৱা হলে মাথা খুন্দিয়ে মৰিলেহেঁতেন। ৰবচোন দেই, মই আপোনাক খোৱাম বুলি কৈছিলো নহয়। কি খোৱাবা? কি খোৱা, কি খোৱা কথা কৈছা হা? কি খোৱা? চা এফাল যোৱাচোন। তই এই তই কৰবালৈ গৈহে আছিলি, হঠাৎ আহিলি যে। আহিলো আৰু, নিজৰ ঘৰ যে, ঘূৰি আহিলো। আচ্ছা, তইতো আমাৰ ঘৰলৈ আহিম বুলি কোৱা নাছিলি। অ, মই মানে তোৰ ঘৰলৈ অহা নাছিলো, মানে দীপকক বিচাৰি আহিছিলো। টকা পাঁচশ ধাৰলৈ লৈছিল বুজিছ, এতিয়ালৈ দিয়াই নাই। এওঁ বাহিৰতে আছিলে, জোৰ কৰি মাতি লৈ আহিলে। ঐ, তুমি বাহিৰলৈ কিয় ওলাই যোৱা কচোন? কিমান ধূলি জানানে গুৱাহাটীত? হঠাৎ যদি তোমাৰ এলাৰ্জি হয়, ফটকে যদি তোমাৰ জ্বৰ হয়। এ হ'ব দিয়ক, মোৰ একো নহয়। অ, আপোনাৰ বন্ধু কিন্তু আপোনাতকৈ বহুত বুদ্ধিয়ক। বুদ্ধিয়ক বুদ্ধিয়কটো হ'বই, কেনেকে মই নাথাকোতে আমাৰ ঘৰত সোমাই আছে দেখা নাই জানো? এই নহয়, হাতৰটো উত্তৰ কেনেকৈ পিটিককে দি দিলে? আপুনি হোৱা হলে মাথা খুন্দিয়ে মৰিলেহেঁতেন। ৰবচোন দেই, মই আপোনাক খোৱাম বুলি কৈছিলো নহয়। কি খোৱাবা, কি খোৱাবা? চাহ হ, চাহ হাৰিলে মই চাহ খোৱাম বুলি কৈছিলো। এই চাহ নাখায় নহয়, আজিলৈকে চাহ খোৱা দেখাই নাই তাক। তইচোন আমাৰ লগত থাকিলে চাহ নাখাৱ, আজিহে আৰু চাহ খাবলৈ মন গ'ল দে। মই আকৌ কেতিয়াৰ পৰা চাহ নোখোৱা হ'লো? নহয় মানে এনেই কৈছো আৰু, এই চাহ নাখায়, চাহ নাখায়। এই হেৰি নহয়, তোক এই আমাৰ কি আছিল, বিদ্যুৎ, না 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 কিৰণ, না না ৰাজীৱে তোক বিচাৰি ফুৰিছে। ৰাজীৱ? ৰাজীৱ কোন ৰাজীৱ? তই এতিয়া ৰাজীৱক চিনি নোপোৱা হ'লি আৰু। বল, গম পাবি নহয়, লগ পালে গম পাবি নহয়। আচ্ছা সন্ধ্যা, মই যে যাম, চিধা দৰ্জা বন্ধ কৰি ঘৰৰ ভিতৰত সোমাই থাকিবা। তাৰমানে পৃথিৱীৰ কোন মানুহ কি মন লৈ ঘৰৰ ভিতৰলৈ আহিব তুমি মই গম নাপাম দেই। একদম মই যাম, চিধা দৰ্জা বন্ধ কৰিবা ঘৰৰ ভিতৰত, গম পালা? আচ্ছা বল, চাহ চাহ খাবি দে, বাহিৰত মই খুৱাই দিম নহয়। বল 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 বল। সন্ধ্যা দৰ্জা, তুমি এই তকলে কলে বহি কি কৰি আছা? মোক কোৱাহেঁতেন হ'লহেঁতেন, মই কৰি দিলোহেঁতেন নহয়। তোৰ মোবাইলৰ পৰা আহৰি আছেহে যেনিবা। অনবৰতে সেইডাল পিটিকি পিটিকি থাকিবি। ৰচোন, তই যে অনবৰতে সেইডাল পিটিকি থাক, ক'ৰবাত ল'ৰা চৰা ঠিক কৰি থৈছ নেকি? আকৌ ল'ৰা যদি ঠিক কৰি থৈছ আগতে জনাবি আকৌ দেই। ধেই, মোবাইলত কিবা ল'ৰা ঠিক কৰিব পাৰি নেকি? ফেচবুকৰ লগৰবোৰৰ লগতহে কথা পাতি থাকো। অ' মাহী, মোৰ বিয়া পাতিবলৈ সময় হৈছে নেকি বাৰু? এইবোৰ নিজৰ কথাহে, আগতে বুজিছ নাই? ছোৱালী অকণমান ডাঙৰ হ'লে আৰু বিয়া দিয়ে দিয়ে, লেঠা চিগে আৰু। এতিয়া কথাবোৰ অকণ বেলেগ হ'ল আৰু। ৰচোন, তই যে ইমান বিয়াৰ কথা সুধি আছ, তোৰ বিয়া হ'বলৈ মন গৈছে নেকি? এই বিয়া হ'বলৈ মন গ'লেই বিয়া হ'ব পাৰি নেকি? মাহঁতেও ক'ব লাগিব নহয়। আকৌ মাহঁতে বোলে ল'ৰা বিচাৰি ফুৰিছে। ফুৰিছে, কিন্তু চাকৰি থকা ল'ৰাহে বিচাৰি আছে। চাকৰি নথকা ল'ৰা হ'লেনো ক'ত বিয়া দিব? নহয় বুজিছ নাই, চাকৰি এটা লাগে, মানে চাকৰি এটা থাকিলে ভাল আৰু। পইচাৰ যিহে টনাটনি, গৃহস্থী মানুহে গম পাই বুজিছ। খেতি বাতি কৰা ল'ৰা কি বেয়া নেকি? ন, বেয়া নহয়, আচল কথা হ'ল পইচা, নিৰাপত্তা। আমাৰ মনলৈকে চাচোন, যেতিয়ালৈকে চাকৰিটো পোৱা নাছিলে তেতিয়ালৈকে ছোৱালীয়ে পোৱা নাছিলোঁ। যেই চাকৰিটো পালে ছোৱালীৰ একদম লাইন লাগি গ'ল। ৰাতিপুৱা যদি এটা পৰিয়াল, ৰাতিলে এটা পৰিয়াল। শেষত এনেকুৱা হ'ল, এতিয়া বিয়া নাপাতোঁ বুলি উলিয়াই দিব লগা হ'ল। তাৰমানে খেতি কৰি ল'ৰাই বিয়া নাপাতিব নেকি? কোনোবা ছোৱালী আগবাঢ়ি আহিলে পাতিব আৰু। ৰচোন, তই যে ইমান খেতি কৰা ল'ৰা, খেতি কৰা ল'ৰা কৈ আছ, তোৰো খেতিয়কনী হ'বলৈ মন গৈছে নেকি? এনেই কৈছো আৰু। এনেই ক'বলৈ সহজ বুজিছ, কিন্তু এবাৰ বিয়া হৈছা, কেইদিনমান যোৱাৰ পিছত জিভা মেলি দিবি। ইমান সহজ কথা বুলি ভাবিছে? আৰু এইবিলাক কথা ভাবিবলৈ তোৰ মা দেউতা আছে নহয়, মা দেউতাক এইবিলাক কথা ভাবিবলৈ এৰি দে। আচ্ছা, এই সন্ধিয়া ক'ত ক'ত যাব? ৰুমতে সোমাই আছে। মাহী, তোমালোকে কিন্তু ঠগন খালা, মই কৈ দিছো। হ'ব দে, জন্ম মৃত্যু বিবাহ এইবিলাক ভগৱানৰ লিখন, তই মই এইবোৰ একো চিন্তা কৰি পাৰ পাব নোৱাৰ। অ, কোনোবা আহিলে? ঐ চাচোন, এই অকণমান আছে, এইখন চিলাই দিছোন হু, ধৰচোন।
মই চাই আহিছো কোন আহিছে। মাহী কথাবোৰ একদম বুজি নাপায় দেই। কোন খেতি কৰা ল'ৰাৰ কথা কৈছো মাহী বুজিয়ে নাপালে। শুনি অক সৰ্বজন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ পেহলি ঝলক কৰে খুবসুৰত আছৰ এয়াৰটেল পোষ্ট পেড প্ৰমিছ আইফোন 7 এট 7777 হৰলিক্স ডৰিটছ আৰু প্লাটিনা কম্পৰ্টেক ঠেকেচনি খোৱানি হেড।